নমস্কাৰ মই মনালিচা গগৈ জুবিন গাৰ্গ আমাৰ হাৰ্ট ৰোপ জুবিন গাৰ্গৰ মৃত্যুৰ এটা মাহ সম্পূৰ্ণ হৈ আৰু কেইটামান দিন পাৰ হ'ল কিন্তু এতিয়াও আমি ন্যায় পোৱা নাই প্ৰতিগৰাকী অসমবাসীৰ অন্তৰত এতিয়া এটাই প্ৰশ্ন বাৰে বাৰে এটা প্ৰশ্নই আমাক আমনি কৰি আছে আমাৰ মগজু কেৱল সেই প্ৰশ্নটোক লৈ ব্যস্ত হৈ আছে যে আমাক ন্যায় লাগে আৰু সেই ন্যায় আমি কেতিয়া পাম কেতিয়া দিব ন্যায় এই যে এমাহ সময় পাৰ হৈ গ'ল এমাহ পাঁচ ছটা দিন পাৰ হ'বৰ হ'ল ইয়াৰ পাছতো যেতিয়া ন্যায় দিব পৰা নাই অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত দিনবিলাকত যিবোৰ কথা কৈ আহিছে সেই কথাবিলাক যেনেধৰণে তেওঁ কৈ আহিছে যে নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজক শ্যামকানু মহন্তক জগৰীয়া কৰাৰ পাছত শ্যাম কানু মহন্তৰ লগত কোনো ধৰণৰ ঘনিষ্ঠতা নাই এনেকুৱা ধৰণৰ বিভিন্ন মন্তব্য কৰি অহাৰ পাছত আৰু ছ'চিয়েল মিডিয়াত তেওঁৰ লগত শ্যামকানু মহন্তৰ যে বহুদিনৰ পৰাই সম্পৰ্ক আছে সেই ফটোবোৰ যেতিয়া ভাইৰেল হৈ পৰিছে আচলতে মুখ্যমন্ত্ৰী নিজেই অস্বস্তিত পৰিছে কাৰণ কিয় তেওঁ নিজেই যিগৰাকী অসমৰ মুখ্যমন্ত্ৰী তেওঁ নিজেই হয়তো পাহৰি গৈছিল যে শ্যামকান্দু মহন্তৰ লগত তেওঁ বহুদিনীয়া পুৰণি সম্পৰ্ক বা তেওঁলোকৰ পৰিয়ালৰ লগত যথেষ্ট ঘনিষ্ঠতা আছে এই কথাবোৰ পাহৰি বা কেতিয়াবা তেওঁ সুযোগ বুজি নিজক বচাবলৈ বিভিন্ন ধৰণৰ মন্তব্য কৰাৰ দৰে কৰি আহি এটা সময়ত যেতিয়া বিভিন্ন সময়ৰ বিভিন্ন সময়ৰ বিভিন্ন বৰ্ষৰ বেলেগ বেলেগ সময়ৰ ফটো যেতিয়া শ্যাম কানু মহন্তৰ লগত ভাইৰেল হৈ পৰিল তেতিয়া আচলতে মুখ্যমন্ত্ৰী অস্বস্তিত পৰিল তাৰপিছত মুখ্যমন্ত্ৰীয়ে কৈছিল যে কোনো চৰকাৰী পৃষ্ঠপোষকতাত সেইবোৰ ফেষ্টিভেল তেওঁলোকে দিয়া নাছিল তেওঁলোকৰ কোনো সাহায্য নাছিল চৰকাৰে কোনো পৃষ্ঠপোষকতা কৰা নাছিল কিন্তু যিখন ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেল যিখন অনুষ্ঠিত হৈছিল তাত যিবোৰ তাৰ যিখন মেইন ভাওচাৰ আছিল যিখন নিমন্ত্ৰণী পত্ৰ আছিল বা অনুষ্ঠানৰ যিখনত সকলোখিনি কথা উল্লেখ আছিল তাত কোনে ক'ত স্পনচৰ দিছে কেন্দ্ৰীয় কোনকেইটা দপ্তৰে স্পনচৰ দিছে অসম চৰকাৰৰ কোনকেইটা দপ্তৰে তাত সহযোগিতা আগবঢ়াইছে বা নৰ্থ ইষ্টৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যই কেনেধৰণে সহযোগিতা আগবঢ়াইছে এই বিষয়বোৰ স্পষ্ট হৈ আছিল যিহেতু কেন্দ্ৰত ডাবল ইঞ্জিনৰ চৰকাৰ মানে কেন্দ্ৰত যিহেতু বিজেপি চৰকাৰ আৰু অসমত যিহেতু বিজেপি চৰকাৰ গতিকে তেওঁ কেতিয়াও শ্যামকানু মহন্তই ডাইৰেক্টলি গৈ প্ৰত্যক্ষভাৱে তেওঁক কেতিয়াও কেন্দ্ৰীয় মন্ত্ৰীৰ ওচৰলৈ গৈ বা কেন্দ্ৰীয় মন্ত্ৰী দপ্তৰবিলাকত তেওঁ আবেদন জনাব নোৱাৰে ইয়াৰ কাৰণে অসম চৰকাৰৰ এপ্ৰোভেল লাগে আমি সকলোৱে জানো যে ডিষ্ট্ৰিক্ট লেভেলত জিলা পৰ্যায়ত যদি আমি কিবা এটা অনুষ্ঠানৰ কাৰণে অসম চৰকাৰৰ ওচৰত আবেদন কৰিব লগা হয় স্পনচৰশ্বিপ বিচাৰি তেতিয়া জিলা পৰ্যায়ত আমি সেই অনুমতি ল'ব লাগে তাৰ পিছৰ পৰ্যায়তহে সেইটো ষ্টেট লেভেললৈ আহে গতিকে ষ্টেট এখনক ৰিপ্ৰেজেণ্ট কৰি তেওঁ যিহেতু সেই শ্যামকানু মহন্ত নামৰ মানুহজনে কেন্দ্ৰীয় কেন্দ্ৰীয় চৰকাৰৰ ওচৰত স্পনচৰশ্বিপ বিচাৰি গৈছে গতিকে তেওঁৰ বিষয়ে যথেষ্টখিনি তথ্য পাতি অসম চৰকাৰৰ ফালৰ পৰা দিয়া হৈছে বা তেওঁক দিবলৈ তেওঁৰ ফালৰ পৰা ৰেফাৰেঞ্চ দিয়া হৈছে যে এনেকুৱা ধৰণে আপোনালোকে দিব পাৰে আৰু বিগত দিনবিলাকত এনেকুৱা ফেষ্টিভেল পাতিছে ৰেফাৰেঞ্চ কিবা এটা যাব লাগিব তেতিয়াহে তেওঁ এই ধৰণে প্ৰগ্ৰেমটো আগবঢ়াই নিব পাৰে বিগত দিনবিলাকত আৰু শ্যামকানু মহন্তৰ ফেষ্টিভেল এইবাৰেই প্ৰথম হোৱা নাই ছিংগাপুৰত ইয়াৰ আগতে আমি জানো বিদেশতো হৈছে তেওঁ ভিয়েটনামতো পাতিছিল বা দেলহিত পাতিছিল বিভিন্ন স্থানত তেওঁ যিহেতু পাতিছিল গতিকে বিগত দিনবিলাকত তেওঁ চৰকাৰে কিমান পৃষ্ঠপোষকতা পাইছিল সেই কথাবোৰ ইতিমধ্যে ওলাই পৰিছে এতিয়া মই শ্যামকানু মহন্তৰ কথাটো ক'বলৈ যোৱা নাই কিন্তু মই শ্যাম কানু মহন্তৰ প্ৰসংগটো এইকাৰণেহে উত্থাপন কৰিব লগা হ'ল যে বিগত দিনবিলাকত মুখ্যমন্ত্ৰীগৰাকীয়ে জুবিন গাৰ্গৰ মৃত্যুৰ পিছত তদন্তৰ ক্ষেত্ৰত এছ আই টি গ'ল এবাৰ ক'লে এছ আই টি নাযাওঁতে এছ আই টি যোৱা বুলি ক'লে বিভিন্ন ধৰণৰ যিবোৰ মন্তব্য কৰিলে যে ছিংগাপুৰৰ পৰা তেওঁলোকে মানুহক আনিব নোৱাৰে এবাৰ ক'লে আমি আনিলোঁ এবাৰ ক'লে না আনিব নোৱাৰোঁ এনেকুৱা ধৰণৰ যিবোৰ মন্তব্য সময় বুজি চেক বুজি যিবোৰ সলাই সলাই মন্তব্য কৰি আছিল এই কথাবিলাকত আচলতে নিজেই মুখ্যমন্ত্ৰীগৰাকীয়ে অস্বস্তিত পৰিছে এতিয়া যিহেতু এমাহ সম্পূৰ্ণ হ'ল এমাহ সম্পূৰ্ণ হৈও চাৰি পাঁচদিন যোৱাৰ পাছতো যিহেতু জুবিন গাৰ্গ যিগৰাকী আমাৰ হাৰ্ডথ্ৰুপ যাৰ কাৰণে আমি ন্যায় বিচাৰি আছোঁ তেওঁৰ পৰিয়ালে ন্যায় বিচাৰি আছে সমগ্ৰ অসমবাসী সমগ্ৰ ভাৰতবাসীয়ে ন্যায় বিচাৰি আছে তেওঁ যেতিয়া ন্যায় পোৱা নাই মুখ্যমন্ত্ৰীগৰাকীয়ে অস্বস্তিত পৰিছে কাৰণ এছ আই টিয়ে এতিয়া যি যিহেতু এমাহ পাছত গৈছে যদিও ছিংগাপুৰৰ কিমানখিনি তথ্য তেওঁলোকে আনিব পাৰিব বা কি কৰিব পাৰিব সেইটো অসমবাসী বৰ আশাবাদী নহয় কাৰণ সময়টো যিহেতু অলৰেডি এটা মাহ পাৰ হৈ গৈছে কাৰণ এনেকুৱা ধৰণৰ ঘটনাবিলাকত যেতিয়া যিকোনো এটা দুৰ্ঘটনা হয় বা মৃত্যু হয় তেতিয়া আচলতে লগে লগেই যিখিনি তথ্য লাগে সেইখিনি আহৰণ কৰিব নোৱাৰিলে বহুদিন পিছত সেইবোৰ আচলতে নাথাকেগৈ সেই কথাটো সকলোৱে জানে গতিকে মুখ্যমন্ত্ৰীগৰাকী অস্বস্তিত পৰি আজি আপোনালোকে নিশ্চয় দেখিছে যে বঙাইগাঁৱত তেওঁ যি ধৰণৰ মন্তব্যবোৰ কৰিছে সেই মন্তব্যবোৰ শুনি সাংবাদিকৰ সন্মুখত কৰা মন্তব্য শুনি সকলোৱে চকু কপালত উঠিবলগীয়া ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হৈছে তেওঁ অপ্ৰাসংগিকভাৱে জুবিন গাৰ্গক টানি আনিছে জুবিন গাৰ্গৰ কথা ক'বলৈ গৈ তেওঁ কৈছে জুবিন গাৰ্গৰ মৃত্যুৰ তদন্ত সম্পৰ্কত মন্তব্য কৰাৰ বিপৰীতে কিনো হৈ আছে কেনেকৈনো হ'ব বা তদন্তৰ প্ৰক্ৰিয়া কি হৈ আছে এই ধৰণৰ কথা বতৰাবোৰৰ পৰা আঁতৰি তেওঁ মাত্ৰ কি কৈছে জানেনে আপোনালোকে নিশ্চয় শুনিছে এইখিনি মন্তব্য আপোনালোকে শুনি লওক জুবিনক অসমীয়া জাতিয়ে কি মডেলি পূজা কৰিব নেকি এইবিলাক নিয়ম কোনে কৰি আছে যে জুবিনৰ বিষয়ে যাতে অহা এশ বছৰত এটা মানুহৰ মনত বিৰূপ মনোভাৱৰ সৃষ্টি হয় এশ বছৰ পিছত নৱ প্ৰজন্মই জুবিনক কেনেকৈ চিনিব যেন জুবিন এজন মদ ভালপোৱা ব্যক্তি আছিল জুবিনৰ গানে দি আমি জুবিনক স্মৰণ কৰিম জুবিনৰ সমাধিত সাফৰেৰে মদ ঢালি নহয় যোৱা একমাহত যোনে যি পাৰে পিছে সকলো নীৰৱ হৈ যাব আমাৰ নীৰৱতা এমাহৰ নিৰৱতা আছিলে এতিয়া ঢালকচোন কোনোবাই অহাকালিৰ পৰা মই জুবিনক কেতিয়াও মদৰ লগত পৰিচিত জুবিনক মই মায়াবিনী হুৰ হুৰ হুৰাই দিয়া গানেৰে সমৃদ্ধ এজন জাতীয় বীৰ হিচাপে জানাৰ বাবে আমি কাম কৰো এইবিলাক কি চলি তেওঁ কৈছে জুবিন গাৰ্গে জুবিন গাৰ্গৰ কথা কৈছে যে জুবিন গাৰ্গ আছিল শিৱভক্ত খুব শিৱভক্ত আছিল তেওঁ টেটু বনাই লৈছে বুলি কৈছে ৰীতা চৌধুৰীৰ ইণ্টাৰভিউটোত বোলে দেখা গৈছে তেওঁৰ হাতত বোলে জুবিন গাৰ্গে বিভিন্ন মঠ মন্দিৰলৈ যোৱা তথ্য আছে ফটো আছে সেইখিনি কথা কৈছে তাৰপিছত কৈছে যে জুবিন গাৰ্গে মদেই খোৱা নাছিল কেতিয়াবা যদি দুখত খাইছিল তেওঁ নাজানে তেওঁ মদ নোখোৱা অৱস্থাতে জুবিন গাৰ্গক পাইছিলে গতিকে তাক গৈ পেলাই মদৰ সোফা খুলি মানে মদৰ বটলৰ মুখনিখন যিখন আমি মুখনি বুলি কওঁ বটলৰ সেই বটলৰ মুখনিখন খুলি তাত ঢালি দিয়াটো তেওঁ বেয়া পাইছে চাদাত টেমাৰ কোনোবাই দিছে সেই কথাটো তেওঁ বেয়া পাইছে এনেকুৱা ধৰণৰ বিভিন্ন মন্তব্য কৰিছে আৰু তেওঁ কৈছে যে এনেকৈ সাফৰেদি মত দিছে আৰু যিবোৰ মানুহ তালৈ গৈছে সেইবিলাক বোলে জুবিন গাৰ্গই যিবিলাক নমতা অতিথি নমতা অতিথি বুলি কৈছে এতিয়া কথা হ'ল আপোনালোকে দেখিছে চাগে মুখ্যমন্ত্ৰীগৰাকীয়ে জুবিন গাৰ্গই এটা প্ৰিয় গীত বুলি তেওঁ এটা গীত সামাজিক মাধ্যমত শ্বেয়াৰ কৰিছে সেই গীতটোত হুৰ হুৰ দে হুৰ হুৰ হুৰাই দে বুলি জুবিন গাৰ্গে সেই কণ জুবিন গাৰ্গৰ কণ্ঠত গীত দি আছে আৰু তাত তেওঁ নমতা অতিথিৰে চোতাল ভৰি পৰা বুলি কৈছে আৰু মুখ্যমন্ত্ৰীয়ে আজি বুজাব খুজিছে যে সেই নমতা অতিথি মানে তেওঁ নিশ্চয় সেই বিশেষ সম্প্ৰদায় বা যাৰ লগত তেওঁৰ মুখ্যমন্ত্ৰীগৰাকীৰ নিজৰ য'ত টেলিপেথি নহয় যাৰ লগত তেওঁ খুব যাক লৈ তেওঁ ৰাজনীতি কৰি আছে ইমান দিন সেইসকলৰ কথাই বুজাব খুজিছে কাৰণ তেওঁ পিছৰ বাক্যটোতে কৈছে যে উচ্ছেদৰ কথাটো কৈছে যে যিসকলক উচ্ছেদ কৰাটো বিচাৰি আছে উচ্ছেদ হ'ব লাগে বা চৰকাৰে যিটো জাতি মাটি ভেটি সুৰক্ষাৰ কাৰণে কাম কৰি আছে সেই উচ্ছেদ হ'ব খোজা ব্যক্তিসকলে তাত গৈ মানে তেওঁলোক হ'ল নমতা অতিথি আৰু তেওঁলোকে গৈ জুবিন গাৰ্গৰ কাৰণে শ্লোগান ন্যায় বিচাৰিছে এনেকুৱা ধৰণৰ বিভিন্ন এতিয়া হ'ল মুখ্যমন্ত্ৰীগৰাকীয়ে কি বস্তুটো তেওঁ জানেনে নাজানে এজন নায়কৰ প্ৰতি এজন গায়কৰ প্ৰতি এজন শিল্পীৰ প্ৰতি কিমান মৰম থাকিব লাগে সেই কথাটো কোনেও তাক জোখমাপ তোলাচনীৰ মানদণ্ডৰে জোখা নহয় সেই কথাটো চাগে মুখ্যমন্ত্ৰীয়ে পাহৰি গৈছে তেওঁ ৰাজনীতিৰ জগতখনত থাকোতে থাকোতে মানুহক যে নিজা নিজস্বভাৱে চকু পানী ওলাই আহে যে জুবিন গাৰ্গৰ কথা ক'লে চকু পানী ওলাই আহে জুবিন গাৰ্গক নিজৰ মৰমৰ আটাইতকৈ দামী সোণৰ চিণ্ডাল দি দিব পাৰে আটাইতকৈ প্ৰিয় গীতাৰখন দি দিব পাৰে এই ধৰণৰ কথা বতৰাবোৰ কেতিয়া হয় যেতিয়া সেই ভালপোৱাত কোনো নিভাজ ভালপোৱা বুলি যিটো কোৱা হয় কোনো লোভ বা মোহত বন্দী হৈ যি ভালপোৱা নহয় সেই ভাল পোৱাত সেই বস্তুবোৰ মানুহে দিয়ে আৰু ভাবে যে মই ভালপোৱা মানুহজন মই যিহেতু ভাল পাওঁ তেওঁ আটাইতকৈ প্ৰিয় বস্তুটোৱে দিওঁ সেই প্ৰিয় বস্তুটো দিবলৈ গৈ জুবিন গাৰ্গে আমি সকলোৱে জানো চাদা খাইছিল গতিকে তেওঁৰ মৃত্যুৰ দিনাখন তেওঁলোকৰ পৰিয়ালৰ ফালৰ পৰাও যিহেতু দিয়া হৈছিল গতিকে তেওঁলোকে অনুৰাগীসকলে দেখিছে বা হয়তো জুবিন গাৰ্গক লগ নোপোৱা অসমৰ চাৰে তিনি কোটি জনতাৰ অন্ততঃ দুই কোটি বা আঢ়ৈ কোটি মানুহে জুবিন গাৰ্গক এবাৰ হ'লেও জীৱনত সাক্ষাৎ পাইছে বা দেখিছে বা মঞ্চত দেখিছে দূৰৰ পৰা হ'লেও দেখিছে গতিকে সেইসকল মানুহে জানে যে জুবিন গাৰ্গ জুবিন গাৰ্গ কেনেকুৱা এজন ব্যক্তি বা জুবিন গাৰ্গৰ মৰম চেনেহ কেনেকুৱা জুবিন গাৰ্গ ব্যক্তিত্ব জুবিন গাৰ্গৰ কেনেকুৱা আছিল সেই কথা মই ভাবোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মানে অসমৰ মুখ্যমন্ত্ৰীগৰাকীতকৈ সেইসকল মানুহ বেছি অৱগত কাৰণ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দুহেজাৰ এক চনৰ পৰা কেৱল ৰাজনীতিয়ে কৰিলে দুহেজাৰ এক চনৰ পৰা দুহেজাৰ পঁচিছ চনলৈ কেৱল তেওঁ ৰাজনীতি কৰিলে আৰু ৰাজনীতিৰ সময়ত তেওঁ জুবিন গাৰ্গৰ লগত ইমান ঘনিষ্ঠভাৱে সমূহ কটোৱা তেওঁ সময় পোৱা নাছিল এই কথাটো একেবাৰে স্বাভাৱিক কথা কাৰণ তেওঁ যিহেতু ৰাজনীতিৰ লগত জড়িত তেওঁ বিশেষ গুৰুত্বপূৰ্ণ দপ্তৰৰ দায়িত্ব পালন কৰিব লগা হৈছিল গতিকে ঘণ্টাই ঘণ্টাই জুবিন গাৰ্গৰ লগত তেওঁ কেতিয়াও সময় কটোৱা নাছিল দিনটো কেতিয়াও অতিবাহিত কৰা নাছিল কেতিয়াবা ক'ৰবাত কোনোবা এটা অনুষ্ঠানত হয়তো তেওঁ পাইছিল ক'ৰবাত ফাংচন এখন উদ্বোধন কৰিবলৈ যাওঁতে হয়তো পাইছিল বা জুবিন গাৰ্গ তেওঁৰ ঘৰলৈ গ'লে হয়তো দহ পাঁচ মিনিট বহিছিল সেই কথাটো কেতিয়াও সম্ভৱ নহয় যে জুবিন গাৰ্গক তেওঁ ঘণ্টাই ঘণ্টাই পাইছিল আৰু জুবিন গাৰ্গৰ সকলো কথাই তেওঁ জানে এতিয়া তেওঁ কৈ আছে যে তেওঁ জানে যে জুবিন গাৰ্গে কেতিয়াও তেনেধৰণে মদ খোৱা নাছিল বা জুবিন গাৰ্গে সেই চাদা খোৱা চাদা টেমা দিয়াটো তেওঁ বেয়া পাইছে কিন্তু তেওঁ এই একেটা সময়তে কিয় নক'লে যে জুবিন গাৰ্গক গীটাৰখনো কোনোবাই দি থৈ আহিছে জুবিন গাৰ্গক কোনোবাই হীৰা আঙুঠি দি থৈ আহিছে জুবিন গাৰ্গক কোনোবাই সোণৰ চেইণ্ডাল দি থৈ আহিছে সেই কথাটোত মুখ্যমন্ত্ৰীয়ে কিয় অবজেকশ্যন নকৰিলে কিয় মুখ্যমন্ত্ৰীয়ে সেই কথাবিলাকত যে জুবিন গাৰ্গক একো দিবই নালাগে আপোনালোকে সমাধি লৈ গৈছে সেৱাকাৰী গুচি আহক কিয় ক'ব নোৱাৰিলে কিন্তু তেওঁ মদ আৰু চাদা টেমাৰ কথা ক'লে মদ আৰু চাদা টেমা দিবলৈ যোৱা মই কোৱা নাই যে এইটো খুব ভাল কথা হৈছে সকলোৱে এইটো কৰিব লাগে তেনেকুৱা কোনো কথা নাই মই এইটোৱে ক'ব খুজিছোঁ যেতিয়া মানুহ এজনক খুব নিস্বাৰ্থভাৱে ভাল পোৱা যায় তেওঁক কেনেধৰণে সন্তুষ্ট কৰিম তেওঁ যিহেতু আমাৰ কাষত নাই শাৰীৰিকভাৱে কায়িকভাৱে আৰু জুবিন গাৰ্গক আমি কেতিয়াও যিহেতু লগ নাপাওঁ গতিকে সেই মানুহজনক সন্তুষ্ট কৰাৰ কাৰণে তেওঁ আটাইতকৈ ভাল পোৱা বস্তুটো দিলে কিজানি কিবা কাৰণত তেওঁ নিজে আত্মসন্তুষ্টি যিজনে দিছে অনুৰাগীজনে হয়তো আত্মসন্তুষ্টি পাম বুলি ভাবিছে সেইকাৰণেই দিছে সেইটোত অবজেকশ্যন কৰিবলগা বিৰোধিতা কৰিবলগীয়া একো নাই কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এমাহ হৈ গ'ল বহুত চালোঁ এমাহৰ পিছত আমি মাত দিছোঁ গতিকে আমি এতিয়া এনেকুৱা ধৰণৰ পৰিৱেশ তাত হ'বলৈ নিদিওঁ জুবিন গাৰ্গৰ প্ৰতি ভালপোৱা কোনোবাই সেইটো নিদোঁ বা কৰিব নোৱাৰে এনেকুৱা ধৰণৰ নীতি নিয়মৰ বান্ধোনে বাৰু ৰাখিব পাৰিবনে কাৰণ জুবিন গাৰ্গক এতিয়ালৈকে জুবিন গাৰ্গৰ কাৰণে জাষ্টিছ বিচাৰি ন্যায় বিচাৰি কিমান হেচটেগ হৈছে আপোনালোক সকলোৱে জানে এতিয়া তিনি মিলিয়ন চুবলৈ গৈ আছে যিটো সময়ত গতিকে এই সময়ত মুখ্যমন্ত্ৰীগৰাকীয়ে এনেকুৱা ধৰণৰ কথা কোৱাটো এজন শোভা পায় তাৰোপৰি জুবিন গাৰ্গৰ ক্ষেত্ৰত তেওঁ কৈছে যে তেওঁ জুবিন গাৰ্গৰ ধৰ্ম আছিল জুবিন গাৰ্গে মহাদেৱৰ শিৱৰ যি টেটু কৰি লৈছিল এনেকুৱা ধৰণৰ মন্তব্য কৰিছে জুবিন গাৰ্গৰ এঘাৰদিনীয়া তেৰদিনীয়া ঘৰৰ মানুহে পাতিছিল সম্পূৰ্ণ সনাতনী ধৰ্মৰে তেওঁৰ যি অনুষ্ঠান তেওঁৰ যি দাহ্য সেয়া সম্পন্ন হৈছিল হয় আমি সকলোৱে সেয়া দেখিছোঁ সেয়া জুবিন গাৰ্গ নাথাকোঁতে হৈছে তেওঁৰ পৰিয়ালৰ মানুহে সেইখিনি পালন কৰিছে সেইখিনি কৰিবই লাগিব মানুহ এজনৰ মৃত্যুৰ পিছত সেইখিনি কৰাটো নিয়ম কিন্তু এতিয়া জুবিন গাৰ্গে ক'ত টেটুৱাকিছিল জুবিন গাৰ্গে শিৱক পূজা কৰিছিল জুবিন গাৰ্গে মদ খাইছিল নে নাখাইছিল এই প্ৰশ্নবোৰ আমাৰ কাৰণে বেছি গুৰুত্বপূৰ্ণ নে আমাৰ কাৰণে জুবিন গাৰ্গক তেনেধৰণে নি নিঃসংগভাৱে অসহায়ভাৱে নিসহায়ভাৱে সাগৰৰ লুণীয়া পানীত এৰি দি ৰং চোৱা সকলে শাস্তি পোৱাটো আমি শাস্তিৰ তদন্ত হোৱাটো আমি বিচাৰিম নে জুবিন গাৰ্গৰ কি খায় কি ভাল পায় মদ খাইছিল নে নাখাইছিল এই ধৰণৰ প্ৰশ্নবিলাকৰ এক্সপ্লেনেশ্যন মুখ্যমন্ত্ৰীৰ পৰা বিচাৰিম তেওঁ যিহেতু গৃহ বিভাগৰ দায়িত্বত আছে তেওঁ যিহেতু ৰাজ্যখনৰ আটাইতকৈ শক্তিশালী মন্ত্ৰী মুখ্যমন্ত্ৰীৰ দায়িত্বত আছে আটাইতকৈ তেওঁ শক্তিবান মানুহ গতিকে তেওঁৰ পৰা আমি একমাত্ৰ এতিয়া বিচাৰিম জুবিন গাৰ্গৰ ন্যায় যিটোক তেওঁ বেয়া বেয়া পাইছে তেওঁ কেইবাবাৰো উল্লেখ কৰাও দেখিছোঁ যে জাষ্টিছ ফৰ জুবিন গাৰ্গ এই শব্দটো য'তে ত'তে লিখাৰ কাৰণে তেওঁ বেয়া পাইছে আনকি ছিংগাপুৰৰ যি ছিংগাপুৰত তেনেধৰণে লিখাৰ কাৰণে বা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পেজত তেনেধৰণে মন্তব্য লিখাৰ কাৰণে তেওঁ বেয়া পোৱা বুলি নিজেই কৈছে যে এই কথাবোৰ আচলতে ইমানকৈ লিখিব নালাগে এনেও ন্যায় আমি পামি আৰু এই ন্যায় আমাক ন্যায়পালিকাই দিব এই ধৰণৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে আগতেও কৰিছে গতিকে এই বস্তুটো তেওঁৰ কাৰণে মূৰৰ কামনি হৈ গৈছে যেতিয়া আমি তিনি মিলিয়নৰ ঘৰ ক্ৰছ কৰিছোঁগৈ বা তিনি মিলিয়ন পাবৰ হৈছে এই সময়ত তেওঁ দেখিছে যে ইমান কেৱল তেওঁৰ পেজত তেওঁ য'তেই যি ভাষণ দিছে ক'ৰবাত অৰুণোদয় হিতাধিকাৰীৰ ধন ডিষ্ট্ৰিবিউট কৰি ভাষণ দিছে ক'ৰবাত তেওঁ মহিলা উদ্যমিতাৰ ভাষণ দিছে ক'ৰবাত তেওঁ দুটাতকৈ বেছি সন্তান জন্ম দিব লাগে বুলি ভাষণ দিছে তাত সকলোতে কেৱল কেৱল সেই ভাষণবিলাকৰ যিবোৰ লাইভ গৈ আছে তাৰ তলত কেৱল জাষ্টিছ ফৰ জুবিন গাৰ্গ বুলি সকলোৱে লিখা আৰম্ভ কৰিছে যিটো তেওঁৰ কাৰণে আটাইতকৈ মূৰৰ কামৰণি হৈছে কাৰণ তেওঁ জানে যে জাষ্টিছ ফৰ জুবিন গাৰ্গ যদি দিবলৈ যায় আচলতে বহুতবোৰ বিপদ তেওঁ নিজেই চপাই লোৱাৰ দৰে হ'ব আৰু এই প্ৰক্ৰিয়াটো যিমান পাৰে পিছুৱাই যদি নি থাকিব পাৰে নিৰ্বাচনলৈ বেছি দিন নাথাকোঁতে গোটেই প্ৰক্ৰিয়াটো যিহেতু চৰকাৰখন তেতিয়া নিৰ্বাচন ওচৰ চপাৰ লগে লগে চৰকাৰখনৰ ক্ষমতা কমি যাব গতিকে তেওঁলোকে নিৰ্বাচনৰ পাছত জুবিন গাৰ্গৰ ন্যায়ৰ কথাটো ক'ব পাৰিব এনেকুৱা ধৰণৰ কিছুমান আচলতে তেওঁলোকে কৌশল ৰচনা কৰিয়েই হয়তো নলবাৰীত যি জুবিন গাৰ্গৰ ন্যায় বিচাৰি সম্পূৰ্ণ এমাহ পাছত তেওঁলোকে এই অভিযান আৰম্ভ কৰিছে অসমৰ বিভিন্ন প্ৰান্তত কৰিব বোলে জুবিন গাৰ্গক ন্যায় দিবলৈ ন্যায় লাগে জুবিন গাৰ্গক ন্যায় বিচাৰি তেওঁলোকে এতিয়া বিজেপিয়ে চৰকাৰৰ ওচৰলৈ দাবী জনাইছে এতিয়া চৰকাৰ আছে কাৰ যেতিয়া ডাবুল ইঞ্জিনৰ চৰকাৰ চলি থাকে তেওঁলোকে যেতিয়া ডাবল ইঞ্জিনৰ চৰকাৰৰ কাৰণে কেম্পেইন কৰিব লগা হয় প্ৰচাৰ চলাব লগা হয় কাৰ্বি স্বায়ত্তশাসিত পৰিষদৰ কাৰণে যেতিয়া প্ৰচাৰ চলাব লগা হৈছিল বি টি এ ডিত যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাব লগা হৈছিল এন চি হিলছত যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাব লগা হৈছিল গাঁও পঞ্চায়তত যেতিয়া নিৰ্বাচনী প্ৰচাৰ চলাব লগা হৈছিল তেওঁলোকৰ কথা আছিল যে ডাবুল ইঞ্জিনৰ চৰকাৰ দিয়ক আমি সকলো আপোনালোকক কৰি দিম এতিয়া ডাবুল ইঞ্জিনৰ চৰকাৰ আছে কেন্দ্ৰত ডাবল ইঞ্জিনৰ চৰকাৰ বিজেপিৰ চৰকাৰ আছে অসমতো বিজেপিৰ চৰকাৰ আছে তাৰপিছত তেওঁলোকে এতিয়া ন্যায় বিচাৰি বিজেপিৰ দল দল মানেই তেওঁলোকে তেওঁলোকৰ সৰ্বোচ্চ বিধায়ক আছে অসমত তেওঁলোকৰ সৰ্বোচ্চ বিধায়ক আছে তেওঁলোকৰ সৰ্বোচ্চ সাংসদ আছে অসম বুলিয়েই নহয় ভাৰতবৰ্ষটো কিন্তু ইমানৰ পাছতো তেওঁলোকে এতিয়া ন্যায় বিচাৰি ৰাস্তাত নামিছে কাৰ কাৰ বিৰুদ্ধে তেওঁলোকে ৰাস্তাত নামিছে কাৰ পৰা তেওঁলোকে ন্যায় বিচাৰিছে তেওঁলোকে এই ন্যায় ৰাহুল গান্ধীৰ পৰা বিচাৰিছে নে গৌৰৱ গগৈৰ পৰা বিচাৰিছে নে অখিল গগৈৰ পৰা বিচাৰিছে নে লুৰিণজ্যোতি গগৈৰ পৰা বিচাৰিছে কাৰ পৰা বিচাৰিছে এই ন্যায় কাৰণ তেওঁলোকেই আছে ক্ষমতাত তাৰোপৰি সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল আজি এ জে পিৰ এখন প্ৰেছ মিট সম্বোধন কৰিছে এ জে পি দল দলে এ জে পি দলৰ যিখন প্ৰেছ মিট তাত তেওঁলোকে দেখুৱাই দিছে কেইটামান ফুটেজ যিকেইটা ফুটেজ তেওঁলোকৰ বিজেপি দলৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই সেই ফুটেজটো পৰহি দিনাখন শ্বেয়াৰ কৰিছিল তাত জিন্দাবাদ জুবিন গাৰ্গৰ জিন্দাবাদ আৰু ন্যায় বিচাৰ লাগে এনেকুৱা ধৰণৰ কিছুমান শ্লোগান দিয়া হৈছিল আপোনালোকে ভিডিঅ' ফুটেজটো চাই লওক প্ৰথমতে দেখিছে আপোনালোকে কি হৈছে আৰু তেওঁ তাৰপিছতে বিজেপি দলে এখন সংবাদমেল সম্বোধন কৰি কৈছে যে তাত কিছুমান যিবোৰ মানুহ আচলতে গৈছে সেই মানুহবিলাক তেওঁলোকে দেখাব খুজিছে যে সেই মানুহবিলাকক জুবিন গাৰ্গে আচলতে অতিথি বুলি মানে নমতা অতিথি বুলি কৈছিল আৰু এইসকল আচলতে উচ্ছেদিত বা এনেকুৱা ধৰণৰ এটা বিশেষ সম্প্ৰদায়ৰ লোক গতিকে তেওঁলোকে তাত গৈ এই সুযোগটো ল'ব খুজিছে আৰু জুবিন গাৰ্গৰ প্ৰতি এনেকুৱা ধৰণৰ মন্তব্য কৰি তেওঁলোকে বিষয়টো উচ্ছেদৰ বিষয়টো আচলতে সলাই দিব খুজিছে আৰু আনকি এনেকুৱা ধৰণৰ মন্তব্যও কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে যে অখিল গগৈ কংগ্ৰেছে বিভিন্ন সময়ত এটা একোটা একোটা টিম পঠাই আছে জুবিন গাৰ্গৰ য'ত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছিল সোণাপুৰলৈ পঠাই আছে সময়ে সময়ে আৰু তাত গৈ এনেকুৱা ধৰণৰ কিছুমান পৰিৱেশ সৃষ্টি কৰাৰ কথা তেওঁ ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে মুখ্যমন্ত্ৰীগৰাকী কিন্তু এই অসম জাতীয় পৰিষদৰ যিখন প্ৰেছ মিট তাত আপোনালোকে চাওক যে তাত যিগৰাকী বিশেষ ব্যক্তিৰ কথা তেওঁলোকে দেখাই দিছে কাঁ চিন মাৰি পেলাই যিগৰাকী বিশেষ ব্যক্তিৰ কথা দেখাই দিছে তেওঁ হ'ল সেই যিগৰাকী বিশেষ ব্যক্তিৰ কথা দেখাই দিছে তেওঁ গোলাঘাটৰ বাবুল আলী হাজৰিকা আৰু তেওঁ আমচুৰ খিলঞ্জীয়া যি গোট আছে আমচুৰ খিলঞ্জীয়া গোট দুহেজাৰ তেইছ চনত সাত জানুৱাৰীত এই গোট মানে এইটো সংগঠনটো জন্ম হৈছিল আৰু বাবুল আলু হাজৰিকা এই বাবুল আলী হাজৰিকা নামৰ ব্যক্তিজন আকৌ সৰু পথাৰৰ বিধায়ক বিশ্বজিত ফুকনৰ ঘনিষ্ঠ আৰু তেওঁৰ লগত ফটো আছে এইখিনি তেওঁলোকে গোটেইখিনি দেখাই দিছে সেই মানুহজন আছিল সেই যে যিটো প্ৰটেষ্ট হৈছিল সেই প্ৰটেষ্টত এই ভিডিঅ'টো তলত কোন কোন বনি আছে পিছফালৰ পৰা লোৱা এটা ভিডিঅ' এই ভিডিঅ'টো মই আপোনালোকক দেখুৱাই আছোঁ এই ভিডিঅ'টোত এই মানুহজন এই মানুহজন যাৰ মুখত কাঁহটো মাৰি দিয়া আছে তেখেতৰ নাম হৈছে বাবুল আলী হাজৰিকা আমি যিমানখিনি খবৰ পালোঁ তেখেতৰ নামটো হৈছে বাবুল আলী হাজৰিকা তেখেত গোলাঘাটৰ মানুহ তেখেত আমচু খিলঞ্জীয়া বুলি এটা সংগঠনৰ মুখ্য সাংগঠনিক সম্পাদক ছ'চিয়েল মিডিয়াত তেখেতৰ প্ৰফাইল আছে পেজ আছে চাগে আপোনালোকে কনফাৰ্ম কৰি ল'ব তেখেত ছ'চিয়েল মিডিয়াত এগৰাকী এক্টিভ ব্যক্তি তেখেতৰ নামটো হৈছে বাবুল আলী হাজৰিকা আমচু খিলঞ্জীয়া বুলি এটা সংগঠন আছে এই সংগঠনটো আমচু বুলি যিটো সংগঠন আছে তেওঁলোকৰ বহুকেইটা ভাগ আছে সেই ভাগ মানে অৰিজিনেল মূল আমচুৰ পৰা ফাটি গৈ পেলাই গোলাঘাটত তেওঁলোকে এই সংগঠনটো জনাইছিলে আৰু এই মানুহজন হৈছে বাবুল আলী হাজৰিকা সেই সংগঠনটোৰ মুখ্য সাংগঠনিক সম্পাদক এতিয়া বাবুল আলী হাজৰিকা কোন যদি এই প্ৰশ্নটো আপোনালোকে উত্তৰ বিচাৰে অনুসন্ধান কৰে তেতিয়াহ'লে আপোনালোকক মই কেইখনমান ফটো দেখুৱাব লাগিব এই মানুহজন এই মানুহজনৰ নাম হৈছে বাবুল আলী হাজৰিকা এখেতৰ লগত এইগৰাকী ব্যক্তি হৈছে বিধায়ক মাননীয় বিধায়ক শ্ৰী বিশ্বজিত ফুকন ডাঙৰীয়া সৰু পথাৰৰ বিধায়ক আপোনালোকে নিশ্চয় চিনি পায় বিজেপি দলৰ সৰু পথাৰৰ বিধায়ক এপেক্স বেংকৰ তেখেত অধ্যক্ষ মুখ্যমন্ত্ৰী মহোদয়ৰ ঘনিষ্ঠ ব্যক্তি তাৰ লগত এইগৰাকী থিয় হৈ আছে মন্ত্ৰী মাননীয় মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়া এইগৰাকী অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বেলেগ এখন ফটো মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এইগৰাকী আপোনালোকে ধৰিব পাৰিছেনে মাননীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া আৰু এইজন হৈছে এইজন বাবুল আলী হাজৰিকা মই যদি আপোনালোকক আৰু ভিডিঅ' দেখুৱাওঁ আৰু ফটো দেখুৱাওঁ গতিকে ইয়াৰ পৰা আপোনালোকে কি বুজি পালে সেই প্ৰটেষ্ট হোৱাৰ পাছতে বিজেপি দলে এখন সংবাদমেল সম্বোধন কৰিলে সংবাদমেলখনত তেওঁলোকে তাত যে অপশক্তি বুলিয়েই মই কৈছোঁ কাৰণ তেওঁলোকে সেইটোৱে বুজাব খুজিছে তেনেকুৱা কিছুমান মানুহ যোৱা আমি দেখিছোঁ যিসকল মানুহ গৈছে ড্ৰেছ পাতিবোৰ দেখুওৱা হৈছে সেইখিনিৰ পৰা যিখিনি বুজাব খুজিছে সেইখিনি সাধাৰণ মানুহে বুজি পাইছে আৰু তেওঁলোকে সেই খিনিৰ কাৰণে জগৰীয়া কৰিব খুজিছে অখিল গগৈ বা কংগ্ৰেছ দলটোৰ লগতে এনেকুৱা বিভিন্ন যিসকলে তেওঁলোকৰ বিৰোধিতা কৰি আছে বাওঁপন্থী এনেকুৱা বিভিন্ন ধৰণৰ মন্তব্য কৰিছে কিন্তু আজি অসম জাতীয় পৰিষদে সেই কথাখিনি গোটেইখিনি ভিজুৱেলসহ স্পষ্ট কৰি দিলে এই বাবুল আলী হাজৰিকা নামৰ মানুহজনৰ কাৰ লগত ঘনিষ্ঠতা আছে বিজেপিৰ কোনগৰাকী বিধায়কৰ লগত ঘনিষ্ঠ ক'ৰ মানুহ গোটেইখিনি ঘন যেতিয়া স্পষ্ট কৰি দিয়াৰ পাছত আমি স্পষ্ট হৈ পৰিলোঁ যে তাত শ্লোগানটো কাৰ অনুপ্ৰেৰণ হৈছিল হয়তো তেওঁ বিজেপি দলৰ হৈ নাযাব পাৰে তেওঁ নিজাববীয়াকৈ গ'লেও কিন্তু বিজেপিয়ে যেনেকুৱা এটা পৰিৱেশ ৰচনা কৰিব খুজিছে যে এইটো অখিল গগৈ মানুহে পঠাইছে অখিল গগৈ দলৰ ফালৰ পৰা বা অখিল গগৈ পঠাইছে বা এয়া কংগ্ৰেছ দলৰ ফালৰ পৰা পঠোৱাইছে এনেকুৱা ধৰণৰ যি এক পৰিৱেশৰ সৃষ্টি কৰিব বিচৰা হৈছিল সেই কথাটোতো তেওঁলোকৰ মুখা খোল খাই গ'ল এতিয়া আপোনালোকে কওক ৰাইজ যে যিটো আমি বিচাৰি আছোঁ আমি বিচাৰি আছোঁ যে জুবিন গাৰ্গৰ মৃত্যু ইমান দিন হৈ গ'ল আজি এক একমাহ ছয় দিনত ভৰি দিবৰ হ'ল কিন্তু এতিয়ালৈকে আমি ন্যায়ৰ হাত ৰৈ থাকিব লগা হৈছে ইজনৰ পিছত সিজন মানুহক মাতিছে এতিয়া জুবিন গাৰ্গৰ বিত্তীয় লেনদেনৰ সম্পৰ্কত বিভিন্নজনক প্ৰশ্ন কৰা হৈছে সেইবোৰ বিষয় লৈ গৈছে কিন্তু জুবিন গাৰ্গক সেই ইয়াতখনত কিয় ইয়াতখনৰ পৰা কিয় অসহায়ভাৱে নমাই দিয়া হৈছিল সেই মানুহসকলে কিয় তেনেধৰণে ৰং চাই হাত চাপৰি বজাই আছিল আৰু তেওঁক কিয় যেতিয়া আমি দেখিছোঁ তেওঁ অসহায় অৱস্থাত আছিল তেওঁক কিয় ধৰিবলৈ যোৱা নাছিল এই ধৰণৰ প্ৰশ্নবিলাকৰহে আমাক উত্তৰটো আটাই আটাইতকৈ জৰুৰী আছিল তাৰোপৰি জুবিন গাৰ্গৰ যিগৰাকী ইয়াত চিকিৎসা কৰে যিগৰাকী চিকিৎসকে চিকিৎসা কৰে তেওঁতো বাৰে বাৰে কৈছে যে তেওঁ যাত্ৰা আচলতে এই সময়ত কৰিবলগা অৱস্থাতেই নাছিল তেওঁ এই সময়ত যাব লগা অৱস্থাত নাছিল তেওঁৰ চিকিউৰিটিৰ কথাটো কিয় ভবা হোৱা নাছিল কাৰণ আমি সকলোৱে জানো বলিউডৰ পৰা যেতিয়া ছিংগাৰ আহে আমাৰ ইয়াত কেনেকুৱা ধৰণৰ চিকিউৰিটিৰ ব্যৱস্থা কৰা হয় কিন্তু জুবিন গাৰ্গে তাত কেনেকৈ নিঃসংগভাৱে অকলে সেই মানুহবিলাকৰ লগত ঘূৰি ফুৰিছিল সেই কথাবোৰত কিয় যি অৰ্গেনাইজাৰ যিসকলে মাতিছিল তেওঁলোকে কিয় গুৰুত্ব প্ৰদান কৰা নাছিল এই ধৰণৰ প্ৰশ্নবিলাকৰ উত্তৰ আমাক লাগে কিন্তু এতিয়া মুখ্যমন্ত্ৰীয়ে তেওঁ প্ৰশ্ন তুলিছে তেওঁ বিতৰ্কলৈ আহ্বান জনাইছে আজি তেওঁ বিতৰ্কলৈ আহ্বান জনাইছে যে জুবিন গাৰ্গৰ যিসকলে ধৰ্ম নাই বুলি কৈ আছে যিসকলে জুবিন গাৰ্গৰ জাতি নাই বুলি কৈ আছে তেওঁলোকক তেওঁ মুকলি বিতৰ্কলৈ আহ্বান জনাইছে এতিয়া আপোনালোকে কওক যে জুবিন গাৰ্গৰ ধৰ্ম আছিল বা নাছিল জুবিন গাৰ্গে জাতিক মানিছিল বা নামানিছিল সেই প্ৰশ্নটো এতিয়া আমাৰ কাৰণে জৰুৰী নে জুবিন গাৰ্গৰ মৃত্যুৰ তদন্তটো আমাৰ কাৰণে জৰুৰী যিজন মানুহে মাত্ৰ বাৱন্ন বছৰ বয়সত চল্লিছ হাজাৰতকৈও অধিক গীত পৰিৱেশন কৰিলে গীত আমাক অৱদান হিচাপে দি থৈ গ'ল যিজন মানুহে গোটেই জীৱনত অসমীয়া চলচ্চিত্ৰ যি আছে তাৰ পুনৰ যি উদ্ধাৰ পুনৰ উদ্ধাৰত সহায় কৰিলে বিভিন্ন নাটক বা থিয়েটাৰত যি সংগীতৰ তেওঁ যি কণ্ট্ৰিবিউচন দিলে যি অৱদান আগবঢ়ালে এই সকলো ক্ষেত্ৰতে অৱদান আগবঢ়োৱা মানুহজনক যিগৰাকী এগৰাকী প্ৰকৃত শিল্পী আছিল ধনী দুখীয়া সকলোৰে কাৰণে তেওঁ আছিল নয়নৰ মণি অসহায় নিঃসহায়জনক যিজন মানুহে সহায় কৰিছিল সেইজন মানুহক এতিয়া আমাৰ সেইজন মানুহৰ মৃত্যুৰ আমাক ন্যায় লাগে সেই মৃত্যু কেনেকৈ হ'ল সেই বিষয়েহে আমাক লাগে তেওঁক তেওঁ কাৰ টেটো আঁকি লৈছিল কোন মন্দিৰলৈ গৈছিল সেই তথ্য আমাক এতিয়া নালাগে কিন্তু মুখ্যমন্ত্ৰীগৰাকীয়ে বিগত দিনবিলাকত দুহেজাৰ ছাব্বিছ চনৰ নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ বাছি লৈছিল সাম্প্ৰদায়িক ৰাজনীতি যিটো হিন্দু মুছলমানৰ ৰাজনীতি কিন্তু এই হঠাৎ জুবিন গাৰ্গৰ আকস্মিক মৃত্যুৱে সেই বিষয়টো একেলেথাইৰে চলাই নিয়াত তেওঁক জটি পেলালে তেওঁ চলাব নোৱাৰা হ'ল কাৰণ জুবিন গাৰ্গৰ মৃত্যুৰ লগে লগে কোটি কোটি অসমৰ প্ৰায় দুই তিনি কোটি দুই কোটিমান মানুহে যেতিয়া তেওঁৰ ওচৰত আহি বিভিন্ন সময়ত মই একেলগে অহা বুলি কোৱা নাই বিভিন্ন সময়ত এতিয়ালৈকে তেওঁৰ যেতিয়া সেই য'ত অন্ত্যেষ্টিক্ৰিয়া হৈছিল তাত এটা মন্দিৰৰ পৰিৱেশ তীৰ্থস্থানৰ পৰিৱেশ যেতিয়া সৃষ্টি হৈছে হিন্দু মুছলমান সকলো ধৰ্মৰ মানুহে আহি তাত যেতিয়া উপাসনা কৰিছে মুখ্যমন্ত্ৰীয়ে এতিয়া হতভম্ব হৈ পৰিছে মুখ্যমন্ত্ৰীৰ বাকৰুদ্ধ হৈ পৰিছে তেওঁ গম পাইছে যে এতিয়া হিন্দু মুছলমানৰ ৰাজনীতি নচলে গতিকে সেয়ে এইবাৰ আজি তেওঁ পুনৰবাৰ জুবিন গাৰ্গৰ প্ৰসংগটো টানি আনি জুবিন গাৰ্গ যে সনাতনী আছিল জুবিন গাৰ্গ যে শিৱভক্ত আছিল তেওঁ আমাতকৈও যে অধিক শিৱভক্ত আছিল এই ধৰণৰ প্ৰসংগবোৰ টানি আনি বিষয়টো সলনি কৰিব খুজিছে যাতে ৰুটটো যিটো ৰাস্তাত চিধাকৈ গৈ আছে সেই ৰাস্তাৰ পৰা মানুহবিলাকক যাতে বিচলিত কৰি ভাগ ভাগ খণ্ড খণ্ড কৰি পেলাব পাৰি আপোনালোকেও এই বিষয়ে মন্তব্য দিব জুবিন গাৰ্গৰ ন্যায়টোহে আমাৰ আটাইতকৈ এতিয়া জৰুৰী জুবিন গাৰ্গে কাক উপাসনা কৰিছিল কোনটো মন্দিৰলৈ গৈছিল সেই প্ৰশ্নটো আমাৰ কাৰণে এতিয়া জৰুৰী বিষয় নহয় নমস্কাৰ ধন্যবাদ